Okay, hi friends, welcome to my channel TK ASSAMESE. Bondhu kol gap certificate kio lage aro kena dare bonabo apnalok hekhini kom aji apnalok. So gap certificate ekhon dhorilok apnalke 2018 sonot HS pass korise etia 2020 sonot UG r karone apnalok poribo bisarise orthat degree koribo. Etia majote je 2 bosor gap lole he 2 bosor apnalok কিবা অপরাধ জনিত কাম কৰিছে নেকি বা কি কৰিছে তাৰ প্ৰমাণৰ কাৰণে এই গ্যাপ সার্টিফিকেটখন এখন কলেজ বা ইনষ্টিটিউটে বিচাৰে কেৱল ইউজিৰ কাৰণে বুলিয়ে নহয় সকলোতে বিচাৰিব পাৰে ধৰি লওক আপোনালোকে পিজিৰ কাৰণে এডমিশ্যন লব এমএ কৰিব বিচাৰে মাজতে 2 বছৰ গ্যাপ দিছে ডিগ্ৰী কৰি আহি সো ইয়াৰ কাৰণে লাগে গ্যাপ সার্টিফিকেটখন আৰু হেখন কেনেদৰে বনাব মই আপোনালোক দেখুম তাৰ আগতে মোৰ যদি চেনেলটো নতুন হয় সাবস্ক্রাইব কৰি দিব একদমে নাপাহৰিব লগতে লাইক এটা কৰি দিব সো এতিয়া আৰম্ভ কৰো ওকে ফ্ৰেন্ডছ এইখন আছে গ্যাপ সার্টিফিকেটৰ ফৰমেট আৰু এনেকুৱা ফৰমেটত আপোনালোক বনাই লব যদি গ্যাপ আছে সো প্ৰথমতে আপোনালোকৰ ইয়াত ডিসিজ ইয়াত আপোনালোকৰ নিজৰ নামটো লিখিব লাগিব তাৰ পিছত সন দতা আপোনালোকৰ দেউতা বা মাৰ নামটো দিব লাগিব যাৰে নহওক কিয় ইয়াৰ পিছত আপোনালোকৰ ভিলেজ বা টাউন হেইটো দিব লাগিব ইয়াৰ পিছত মৌজা দিব লাগিব পোষ্ট অফিচ পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট ষ্টেট এইখিনি দিব লাগিব ইয়াৰ পিছত এইখিনি আপোনালোকে মনোযোগেৰে শুনি লওক যে ইয়াত যে আছে ইজ নট ইনভলভ ইন এনি আনলয়েল এক্টিভিটিজ চিন্স কমপ্লেনশ্যন অফ হিজ এইচ এছ অৰ্থাৎ আপোনালোকৰ কোনো ধৰণৰ যাতে আনলয়েল অৰ্থাৎ অপৰাধজনিত কাম কৰা নাই সেইখিনি লিখা আছে ধৰি লওক যদি এইচ এছ অৰ্থাৎ এইচ এছ পাছ কৰিছিল যদি এইচ এছটো দিব লাগিব লগতে যদি গ্ৰেজুৱেটৰ পিছত আপোনালোকৰ গেপ হৈছে তেতিয়া গ্ৰেজুৱেট দিব লাগিব অৰ্থাৎ এইচ এছৰ পিছত গেপ হ'লেতো আপোনালোকে গ্ৰেজুৱেট কৰিব অৰ্থাৎ গ্ৰেজুৱেটৰ পিছত যদি গেপ হয় পি জি কৰিব ঠিক তেনেদৰে যি কৰিব তাৰে আগত আপোনালোকৰ যি গেপ দিছে তাৰ লাষ্ট সেই এক্সামিনেশ্যনটোত লিখিব লাগিব ইয়াত লগতে ইয়াত ডেটটো দিব লাগিব আপোনালোকৰ লাষ্ট কিমান তাৰিখ আছিল কিমানৰ পৰা গেপ দিছিল সেইটো লিখিব লাগিব ইয়াৰ পিছত আপোনালোকৰ তলত যে আছে ডেট সেইটো এটা ডেট দিব লাগিব আপোনালোকৰ যিদিনা আপোনালোকৰ এপ্লাই কৰিব তাৰে পিছত ছিগনেচাৰটো আছে যে ছিগনেচাৰ দিব লাগিব নিজৰ ছিগনেচাৰ তাৰে পিছত আপোনালোকৰ যিখন ইনষ্টিটিউটৰ পৰা লাষ্ট পাছ কৰিছিল তাৰে হেডজনৰ পৰা এটা ছিগনেচাৰ আনিব লাগিব ধৰি লওক আপোনালোকৰ দূৰত পৰিছিল এতিয়া অসুবিধা হৈছে তেনে ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব জানেনে তেনে ক্ষেত্ৰত আপোনালোকৰ ওচৰৰ পুলিচ ষ্টেচন যে আছে তাত যাব লাগিব গৈ অফিচ ইনচাৰ্জজনৰ পৰা আপোনালোকৰ চিলসহ ছিগনেচাৰ ল'ব লাগিব নহ'লে আপোনালোকৰ ওচৰৰ লয়াৰ আছে যদি তাত গ'লেও হৈ যাব মুঠৰ ওপৰত আপোনালোকৰ এইখিনি আপোনালোকৰ মেইন ইম্পৰ্টেণ্ট আৰু ইয়াৰ কাৰণে আপোনালোকক কিছুমান ডকুমেণ্টছ পাতি চাব পাৰে সেইটোতো কাৰণ প্ৰুফ দিবৰ কাৰণে লগতে আপোনালোকৰ এখন এপ্লিকেশ্যন লগাব পাৰে এপ্লিকেশ্যন এখন লিখি এই যিখন ফৰ্মেট আছে সেইখন ফৰ্মেটখন ফিল আপ কৰি আপোনালোকৰ অফিচ ইনচাৰ্জ পুলিচ ষ্টেচনত যাব নহ'লে আপোনালোকৰ যিখন কলেজৰ পৰা লাষ্ট পাছ কৰিছিল তাত যাব তাত গ'লে আপোনালোকৰ হৈ যাব গোটেইখিনি কাম হৈ যাব অ'কে ফ্ৰেণ্ডছ আপোনালোকে বুজি পালেনে যদি আপোনালোকৰ দূৰত পৰিছিল তাত যাবলৈ অসুবিধা হৈছে তেনেহ'লে নিজৰ ওচৰৰ পুলিচ ষ্টেচনত যাব তাত গৈ মেইন ইনচাৰ্জজনৰ পৰা আপোনালোকে ছিগনেচাৰ কৰি আনিব চিলসহ ইয়াৰ লগতে আপোনালোকৰ তাত ডকুমেণ্টছ পাতি চাব পাৰে সেইটোতো দেখুৱাব লাগিব প্ৰুফ দিবৰ কাৰণে চ' অতি সহজে এই গেপ চাৰ্টিফিকেটখন আপোনালোকে উলিয়াই ল'ব পাৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব চ' আজিলৈ ইমানেই ধন্যবাদ জয় হিন্দ